আজি ভণ্টিক ভাত খাবলৈ মাতিছোঁ কাৰণ আপোনালোকক কৈছোৱেই মই আমাৰ ভণ্টিৰ বিয়া দিন ঠিক হৈছে, বেছিদিন নাই, এই ৰবিবাৰ যায় তাৰ ফ্ৰী ৰবিবাৰে বিয়া। এতিয়া ভাবিছোঁ আজি ভাত খাব মাতোঁ, আৰু এতিয়া কালিতো উৰুকাই হ'ল, কালি চাগে আমি গাঁৱতো যাব পাৰোঁ, সেইকাৰণে ভাবিলোঁ আজিয়ে তাইক ভাতসাজ খাবলৈ মাতোঁ, সময়ো নাই, সেইকাৰণে মই এইবিলাক যা যোগাৰ কৰি আছোঁ, বনাই আছোঁ, কি কি বনাওঁ আপোনালোকক দেখাই আছোঁ, আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। মাংস হৈ গ'ল, এখন এনে জোল টাইপ বনাইছোঁ অকণমান, আৰু এটা বেলেগ বনাম ৰেচিপি। এইখিনি হ'ল তিল, আৰু আজি তিলৰ সৈতে ব্ৰইলাৰ মাংস বনাম, বহুতে খায়, আজি ময়ো ভাবিলোঁ বনাম, সেইকাৰণে তিলখিনি অকণমান গৰম কৰি লৈছোঁ, তাৰপিছত অকণমান খুন্দি ল'ম। এয়া মাংসখিনি ধুই থৈ দিছোঁ, এয়া তিল, তিলখিনি অকণমান গৰম কৰি খুন্দি থৈছোঁ, নহ'লে আৰু আদা নহৰু পিঁয়াজ, তিলেৰে ব্ৰইলাৰ মাংস বনাম, কেনেকৈ বনাওঁ আপোনালোককো দেখাওঁ। তেল দিলোঁ, এতিয়া এটা শুকান জলকীয়া, আকৌ তেজপাত দিছোঁ, হালধি, নিমখ ইয়াতে দি দিলোঁ, আদা নহৰু পেষ্টখিনি একেলগে দি দিলোঁ ইয়াতে, জিৰা গুড়ি, ধনিয়া গুড়ি, চিকেন মচলা, দি দিলোঁ, এতিয়া কিবা ফ্ৰাই কৰিব লাগিব, আলু এটা কাটি দিলোঁ, অকণমান সময় ভাজিব লাগিব। সন্ধিয়া আমাৰ মাছটো বেছি এটা খাব নোখোজে, তাইৰ কাৰণে অকল মাংসই, সেইকাৰণে তাই কৈছে পোলাও মাংস খাম, আজি বেলেগ একো নাখাওঁ, কাৰণে পোলাও মাংসৰ কাৰণে বনাই আছোঁ এইবিলাকে। মাংস দুটা আইটেম বনাইছোঁ, এটা কৈছোঁ আপোনালোকক ফিলেৰে বনাম, আৰু এটা মই কাৰী টাইপৰ বনাইছোঁ, এনেকৈ দুখন মাংস বনাম, আৰু বেঙেনা ফ্ৰাই কৰিম, বেলেগ একো নাই। এতিয়া মই এখন ভাজি আছোঁ, তিল মই এনেকৈ গুড়া কৰি থৈছোঁ, সেইখিনি এতিয়া মই ইয়াতে দি দিম, তিলখিনি দিয়ে আৰু ভাজি আছোঁ, এনেকৈ অকণমান জ্বলা দিছোঁ এইখনত, খাবৰ কাৰণে বেলেগ বনাইছোঁ, এতিয়া এইখনত অকণমান জ্বলা হ'লে ভাল লাগিব খাই। গৰম পানী দি দিছোঁ, হৈ গ'ল মোৰ তিলেৰে ব্ৰইলাৰ মাংস বনোৱা, কি ধুনীয়া আহিছে কালাৰটো। পোলাও বনাইছোঁ, গোটেইকেইটা বহিছে খাবলৈকে, এতিয়া গোটেইকেইটা এনেকৈ দিছোঁ, মা ভাইটি ভণ্টি আমাৰ গুণু অথৰ গোটেইকেইটা ভাত খাই আছে, তাৰপিছত আমি দুটাও খাম, ভাল লাগিছে আৰু।